মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ক্লাছত আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম ক্লাছ ছেভেন মেথমেটিক্সৰ এক্সাৰচাইজ নাইন পইণ্ট ওৱান পাঠৰ নাম পৰিময় সংখ্যা এই পাঠটিৰ এক্সাৰচাইজ নাইন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ফাইভ ছিক্স আৰু কুৱেশ্যন নম্বৰ ছেভেন আলোচনা কৰিবলৈ চেষ্টা কৰিম তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে টেক্সটবুকখন লগত লৈ চাবা আৰু ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰা পৰৱৰ্তী ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে তোমালোকে কুৱেশ্যন নম্বৰ ফাইভটোলৈ মন কৰা কুৱেশ্যন নম্বৰ ফাইভত কৈছে আদৰ্শ ঠাচ বা প্ৰামাণিক আৰ্হিত প্ৰকাশ কৰা ইয়াতে আমাৰ কেইটামান পৰিমাণ সংখ্যা দিয়া আছে এইকেইটা আমাৰ আদৰ্শ ঠাঁচ বা প্ৰামাণিক আৰ্হিত নাই আমি সেইখিনি কাম কৰিব লাগে কেনেকৈ কৰিম তোমালোকে চোৱা কুৱেশ্যন নম্বৰ ফাইভৰ ওৱান টু লৈছোঁ প্ৰথমতে ইয়াতে আছে ফাইভ বাই মাইনাছ টু ফাইভ বাই মাইনাছ টু একচুৱেল ৰুলটো তোমালোকে চোৱা এইটো এটা ভগ্নাংশ হিচাপে ধৰিলে তলৰটো হ'ল হৰ ওপৰৰটো হ'ল লপ আৰু ভগ্নাংশবিলাকৰ হৰৰ লগত কেতিয়াও নিগেটিভ চাইনটো থাকিব নালাগে লবৰ লগতহে থাকিব লাগে তো নিয়মটো হ'ল আমাৰ এনেকুৱা তোমালোকে চোৱা যিহেতু মাইনাছ টুটো তলত আছা আমি কি কৰিম পাছৰ লগত মাইনাছ ওৱান পূৰণ কৰি দিম আৰু মাইনাছ টুৰ লগতো মাইনাছ ওৱান পূৰণ কৰি দিম ভগ্নাংশ এটাত বা পৰিময় সংখ্যা এটাত লব আৰু হৰৰ লগত একে সংখ্যাৰে পূৰণ বা একে সংখ্যাৰে হৰণ কৰিব পৰা অপাৰেচনটো তোমালোকে নিশ্চয় জানা এতিয়া চোৱা আৰু ইয়াতে আৰু এটা নতুন আইডিয়া তোমালোকে ইয়াতে পাবা যেনেকৈ এইটো হ'ল ধনাত্মক পাছ এইটো হ'ল ধনাত্মক এক এই দুটা পূৰণ কৰিলে কি হ'ব মাইনাছ ফাইভ তাৰমানে পূৰণৰ ক্ষেত্ৰত মাইনাছ আৰু প্লাছ যদি পূৰণ কৰা হয় তেতিয়াহ'লে আনচাৰটোৰ লগত মাইনাছ চিনটো থাকে এইটো কেনেকৈ থাকে এই সম্পৰ্কীয় মই এটা ভিডিঅ' বনাইছোঁ মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে প্লাছ কেনেকৈ হয় আৰু প্লাছ আৰু মাইনাছ বা মাইনাছ আৰু প্লাছ পূৰণ কৰিলে কেনেকৈ মাইনাছ হয় এই সম্পৰ্কীয় ভিডিঅ' মোৰ আছে অলৰেডি মই এইটো ডেছক্ৰিপশ্যনত লিংক দি দিম তোমালোকে চাব পাৰিবা এতিয়া মাইনাছ টু আৰু মাইনাছ ওৱান পূৰণ কৰিলে কি হ'ব টু হৈ যাব এইটো এতিয়া প্ৰামাণিক ঠাঁচ হোৱা নাই কিন্তু এতিয়া ওপৰত ভগ্নাংশ হ'বলৈ হ'লে কি হ'ব লাগে আমাৰ প্ৰকৃত ভগ্নাংশ আৰু মিশ্ৰ ভগ্নাংশৰ ৰূপত লৈ যাব লাগে এইটো এটা অপ্ৰকৃত ভগ্নাংশহে আছে তো আমি কেনেকৈ কৰিম এতিয়া আমি হৰণ কৰিম মাইনাছ টু বাদ দি পেলাই আমি হৰণ কৰিছোঁ যদি ফাইভ ট্ৰি এটা আমি লিখি লওঁ এনেকৈ তো আমাৰ কি হ'ব দুই আৰু দুই পূৰণ কৰিলে চাৰি হ'ব তলত থাকিলে এক এইটো লিখাৰ নিয়মটো কি জানানে এই যে ভাগফল যিটো আছে ভাগফলটো তোমাৰ ইয়াত লিখিব লাগে আৰু এই ভাগচেচ যিটো আছে এইটো ওপৰত লিখিব লাগে আৰু যিটো ভাজক আটাই যিটো তলত লিখিব লাগে কিন্তু ইয়াতে মাইনাছ আছিলে নহয় ইয়াতে তুমি মাইনাছ এটা পোট কৰি দিবা এইটো হ'ল মাইনা ফাইভ বাই মাইনাছ টু এই পৰিমাণ সংখ্যাটোৰ এইটো হ'ল প্ৰামাণিক ৰূপ বা কি আদৰ্শ ঠাঁচ এইটো তোমাৰ হৈ গ'ল নোট ডাউন কৰি লোৱা এতিয়া আমি দুই নম্বৰটো আলোচনা কৰোঁ দুই নম্বৰটোত কি দি আছে চোৱা ছেভেন বাই মাইনাছ ফৰটিন চিমিলাৰলি আমি কৰিম ছেভেন ইন্টু মাইনাছ ওৱান কিয় তলৰ মাইনাছটো আমি নাইকিয়া কৰিব লাগিব মাইনাছ ফ'ৰ্টিন ইন্টু মাইনাছ ওৱান ইকুৱেল টু মাইনাছ ছেভেন বাই ফৰ্টিন হ'বনে নাই এইটো ফৰ্টিন হ'ব এইটো হৰণ মই নকৰোঁ কটাকটি কৰিলে যাব সাত এগুণ সাত সাত দুই গুণ চৈধ্য তোমাৰ কি আহিল ওৱান বাই টু আহিল মাইনাছটো তুমি ইয়াত লিখি দিবা হৈ গ'ল এতিয়া তুমি তিনি নম্বৰটো চোৱা তিনি নম্বৰটোত কি কৈছে টুৱেণ্টি ফাইভ বাই মাইনাছ ফৰ্টি ফাইভ টুৱেণ্টি ফাইভ বাই মাইনাছ ফৰ্টি ফাইভ এইটো কেনেকৈ কৰিম আমি ত' টুৱেণ্টি ফাইভৰ লগত আমি মাইনাছ ওৱান পূৰণ কৰিম আৰু মাইনাছ ফৰ্টি ফাইভৰ লগতো মাইনাছ ওৱান পূৰণ কৰিম তেতিয়াহ'লে ওপৰত থাকিব মাইনাছ টুৱেণ্টি ফাইভ তলত মাইনাছ আৰু প্লাছ পূৰণ কৰিলে মাইনাছ আৰু মাইনাছ পূৰণ কৰিলে ফ'ৰ্টি ফাইভ পজিটিভ হৈ যাব এতিয়া ফাইভ ফাইভ জাৰ টুৱেণ্টি ফাইভ ফাইভ নাইন জাৰ ফৰ্টি ফাইভ ওপৰত থাকিব পাঁচ তলত থাকিব ন আৰু এই মাইনাছটো তুমি ইয়াত লিখি দিবা এইটো আমাৰ ষ্টেণ্ডাৰ্ড ফৰ্ম বা আদৰ্শ ঠাঁচ বা প্ৰামাণিক ৰূপ হৈ গ'ল তোমালোকে লিখি লোৱাচোন এতিয়া চাৰি নম্বৰ প্ৰশ্নটো মই ইয়াতে কৰিছোঁ চাৰি নম্বৰত কি কৈছে চোৱা তোমালোকে টু থ্ৰী বাই ছেভেন এইটো আমাৰ আদৰ্শ ঠাঁচতে আছে টু থ্ৰী বাই ছেভেন এইটো কৰিবলগীয়া একো নাই আদৰ্শ ঠাচত ঠাচত আছে এতিয়া আমি কি কৰিম কুৱেশ্যন নম্বৰ ফাইভটো আলোচনা কৰিম ইয়াৰ তাৰমানে ফাইভৰে ফাইভ তোমালোকে চোৱা কুৱেশ্যন নম্বৰ ফাইভটো কি কৈছে কুৱেশ্যন নম্বৰ ফাইভটো হৈছে মাইনাছ এইটিন বাই টেন মাইনাছ এইট্টিন বাই টেন ইয়াতে মাইনাছটো আমাৰ ওপৰতে আছে অকণমান কাম আগুৱাই দিয়া আছে আমাৰ হৰৰ লগত মাইনাছ চেইন নাই গতিকে আমি কি কৰিম কটা কটি ডাইৰেক্ট কৰিলে হৈ যাব ত' নাইন টু জাৰ ইয়াতে হ'ব ফাইভ টু জাৰ ত' ওপৰত থাকিব নাইন তলত থাকিব ফাইভ ইয়াতে মাইনাছ টেনটো থাকিলে হয় নে নহয় কিন্তু ওপৰত যাকো ডাঙৰ সংখ্যাটো থাকিল না আমি আকৌ হৰণ কৰিম নাইনক পাছেৰে হৰণ কৰিলে পাঁচ এক গুণ পাঁচ থাকিব বাকি থাকিব চারি আমি লিখিম কেনকে এই যে ভাগ ফলটো আমি আগত লিখিম চারিটার উপর লিখিম পাঁচটার তলত লিখিম কিন্তু এই মাইনাস সিনটি আমি ইম বাস এই আমার হয়ে গেল তো মোটামুটি ছাত্র ছাত্রী অল্প তোমালোকে নোট ডাউন করলে এতে কোশ্চেন নম্বর সিক্স আলোচনা করুন কোয়েশন নম্বর সিক্স কিছু তোমার লক্ষ্য করা প্রতি জোর কোনটো পরিমাণ সংখ্যা সরু নির্ণয় করা এই যে পরিমাণ সংখ্যাবিল জোর হিসাবে আছে কোনটো কোনটা আমি নির্ণয় করবেন কুৱেশ্যন নম্বৰ ছিক্সৰ এক নম্বৰটোত কি দিয়া আছে এ একটো নহয় এ নম্বৰ এ নম্বৰত কি দিয়া আছে ছেভেন বাই ফ'ৰটিন আৰু মাইনাছ টু বাই ফ'ৰ ইয়াতে তোমালোকে চোৱা দুটা পৰিমাণৰ সংখ্যা দিছে এটাৰ লগত নিগেটিভ আছে আনটোৰ লগত পজিটিভ আছে গতিকে তোমালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট কনফিডেণ্ট আছা যে নিগেটিভটো সদায় সৰু হ'ব তো ডি আৰ ফ'ৰ কোনটো সৰু হ'ব ডি আৰ ফ'ৰ মাইনাছ টু বাই ফ'ৰ টু সৰু নহয় জানো পাছ এইটো নম্বৰ হৈ গ'ল যেহেতু একটা পজিটিভ একটা নিগেটিভ তো নিগেটিভ তো সরু হবই এটা হান্ড্রেড পার্সেন্ট কনফিডেন্ট আমার আছে এতিয়া তুমি বি নম্বর তো বি নম্বৰত কি কৈছে এ হল বি নম্বৰত আছে মাইনাছ ওৱান বাই থ্ৰী মাইনাছ ওৱান বাই থ্ৰী আৰু কি আছে মাইনাছ টু বাই ফাইভ দুটাৰ লগতে মাইনাস আছে আমি কেনেকৈ কি আমি ভগ্নাংশ যে আছে মানে পৰিমেয় সংখ্যা যেটা আমি কি কৰিম তিনি আৰু পাঁচৰ লসাগু আমার পুরোনা নিয়ম আছে এটা লসাই সমান সমান কি হব পরিময় সংখ্যাবিলাক সরি মৌলিক সংখ্যাবলাক লসাইকে পূরণ হয় তার মানে তিন পাঁচ গুণ পনেরো হব তো আমি কি করিম এটা এয়ার দেয়ার ফোর মাইনাস ওয়ান বাই থ্রি ইন্টু পনেরো আমি কটাকটি করলে কি হব তিনি পাঁচ গুণ পনেরো তো আমার পাঁচ এক গুণ পাঁচ হব আকৌ মাইনাস টু বাই ফাইভর পনেরো পূরণ করলে কি হবো কটাকটি করলে তিন হব পূৰণ কৰিলে কি হ'ব মাইনাছ ছিক্স এইবাৰ তোমালোকে চোৱা কোনটো ডাঙৰ মাইনাছ ফাইভ ডাঙৰ ন মাইনাছ ছিক্স ডাঙৰ মাইনাছ ফাইভ টু ডাঙৰ মাইনাছ ফাইভ মানে মাইনাছ থ্ৰী ওৱান বাই থ্ৰী ত' যিটো ডাঙৰ সেইটো চিনাক্ত কৰিব নালাগে আমাৰ চিনাক্ত কৰিব লাগে সৰুটো গতিকে কি হ'ব ত' দিয়াৰ ফৰত তুমি ইয়াতে লিখিবা মাইনাছ টু বাই ফাইভ টু ফৰ চিম্পল ইয়াৰ শ্বৰ্টকাট প্ৰচেছ আছে শ্বৰ্টকাটটো মই পিছৰ ভিডিঅ'ত আলোচনা কৰিম তোমালোকে এইটো নোট ডাউন কৰি লোৱা এতিয়া তুমি কুৱেশ্যন নাম্বাৰ চি টু চোৱা কোয়েশেন নম্বর সিট কি কে মাইনাস এইট বাই ফাইভ আৰু মাইনাস সেভেন বাই ফোর এই দুটাৰ ভিতৰত কোনটো ডাঙৰ হব আমি সিম্পলি কি কৰিম এই দুটার এলসিএম লম তো পাঁচ আর চারির পূৰণ কৰিব লাগিব করব হব তো দেয়ার ফোর আমি কি কৰিম মাইনাস এইট বাই ফাইভ ইন্টু লসা পূৰণ কৰিব লাগে তো চারি পাঁচ গুণ করি তো চাৰি আঠ গুণ বত্ৰিছ হ'ব আকৌ ছেভেন বাই ফ'ৰৰ লগত মাইনাছ ছেভেন বাই ফ'ৰৰ লগতো বিছটো পূৰণ কৰিবা তুমি কাটি দিয়া চাৰি পাঁচ গুণ তো পাঁচ সাত গুণ পঁয়ত্ৰিছ কোনটো ডাঙৰ ডাঙৰ হ'ল বত্ৰিছ নিগেটিভ থাকিলে যিটো সৰু সংখ্যা সৰুটোৱে ডাঙৰ হৈ যায় গতিকে এইটো ডাঙৰ এইটো সৰু তাৰমানে সৰু কোনটো আমাৰ এইটো তো দে ফ'ৰ আমাৰ কোনটো সৰু হ'ব মাইনাছ ছেভেন বাই ফ'ৰটো আমি সৰুটো চিনাক্ত কৰিব কৈছে এইটো সৰু ঠিক আছে এইবাৰ তুমি ডি নম্বৰটোত চি নম্বৰটোত কি কৈছে আমাৰ মাইনাছ টু বাই মাইনাছ থ্ৰী ত' মাইনাছ টু বাই মাইনাছ থ্ৰী মানে কি টু বাই থ্ৰী মাইনাছ মাইনাছ টু নাথাকে এইটো আৰু ইয়াৰ লগত কি ছিক্সটিন বাই টুৱেলভ আমি কি কৰিম চিম লাৰিলে ভগ্নাশ আছে কটাকটি কৰিব পৰা অৱস্থাটো আছে যে আমি নকাটো এই দুটাৰ এল চি এম কি হ'ব আমাৰ হৰ দুটাৰ এটা ডাঙৰ হৰটো যদি সৰু হৰটোৰে ডিভাইড কৰিব পৰা যায় হৰণ কৰিব পৰা যায় তেতিয়াহ'লে সেই দুটাৰ লছাগু হ'ব ডাঙৰটো গতিকে আমাৰ লছাগু হ'ব বাৰ তো আমি ইয়াতে লিখি ল'ম তিনি আৰু বাৰৰ মই অলপ শ্বৰ্টকাট কৰিছোঁ হা লছাগু সমান সমান বাৰ গতিকে আমি কি কৰিম তো টু বাই থ্ৰী ইণ্টু টুৱেল্ভ কটা কটি কৰিলেও কি হ'ব চাৰি হ'ব চাৰি দুই গুণ আঠ আৰু ইয়াতে লিখিছোঁ মই ছিক্সটিন বাই টুৱেলভ ইন টু ল'চাগুড টুৱেলভ কটাকটি কৰিলে কি হ'ব এইটো কটাকুটি ক'লে ছিক্সটিন থাকিলে তো ডাঙৰ কোনটো ডাঙৰ হ'ল এইট টু ত' এইটো মানে কি এইট মানে মাইনাছ টু বাই মাইনাছ থ্ৰী আমি লিখোঁতে এইটোৱেই লিখিম তো দে মাইনাছ টু বাই মাইনাছ থ্ৰী টু সৰু আমাৰ সৰুটো চিনাক্ত কৰিব দিছে এইটো আমাৰ হ'ল তোমালোকৰ ছাত্ৰ ছাত্ৰীসকল আমাৰ ছিক্স নম্বৰলৈকে হ'ল এতিয়া আমি ছেভেন নম্বৰ লিখিম ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকে কুৱেশ্যন নম্বৰ ছেভেনটোলৈ মন কৰা কৈছে তলৰ পৰিমীয়া সংখ্যাবিলাকৰ মাজত থকা পাঁচটা পৰিমীয়া সংখ্যা লিখা এই জোৰ সংখ্যাবিলাক আছে এইটো এটা এইটো এটা পৰিমীয়া সংখ্যা ইয়াৰ মাজত পাঁচটা উলিয়াব লাগে এই দুটাৰ মাজত পাঁচটা এই দুটাৰ মাজত পাঁচটা এই দুটাৰ পাঁচ প্ৰত্যেকটোৰে মাজে মাজে পাঁচটাকৈ পৰিমাণ সংখ্যা আমি নিৰ্ণয় কৰিব লাগে কেনেকৈ কৰিম তোমালোকে চোৱা কুৱেশ্যন নম্বৰ ছেভেনৰ ওৱান টু প্ৰথমতে কৰিছোঁ ইয়াতে মাইনাস ওয়ান আর ওয়ান এই দুটা পরিমাণ সংখ্যার মাজত পাঁচটা পড়ম সংখ্যা আমি উলিয়াব তো সলভ করার ধরন তো তোমাকে চা তোমালে এটা এটা নিয়মকে আমি লক্ষ্য কৰিম ফলো কৰিম তো মাইনাস ওয়ান মানে আমি কি লিখব মাইনাস টু বাই টু তো ভুল নাই একো সমান সমান দি থা মাইনাস টু বাই টু ঠিক আছে পুরন চিহ্ন দিয়েছো কিয় দিছোঁ তোমাকে এটি গম পাবা এটা ওয়ান টু আমি কি লিখিব লিখব আমি যদি ফাইভ বাই ফাইভ লিখো অসুবিধা আছে নাকি কটা কটি করলে ওয়ানে হব ইয়াতো আমি কি করিম ফাইভ বাই ফাইভ পূরণ দিয়ে তো ওয়ান টুক এটা পরিময় সংখ্যা মানে ভগ্নাংশ আকারত প্রকাশ করল কেন চা এতিয়া এই ভগ্নাংশটির হরে আমি এই ভগ্নাংশ পূরণ করিম তার মানে লব হরক দুটাকে পূরণ করিম আর ইয়ার হরেরে এইটোর লব হরক দুটাকে পূরণ করিম তার মানে ইয়াতো দুই ইয়াতো দুই আবার এই পাঁচটু ইয়াতো যাব ইয়াতো যাব ঠিক আছে চোৱা তোমালোকে ইয়াতে হ'ব মাইনাছ টেন বাই টেন আহিলে ইয়াতে হ'ব টেন ইয়াত আহিল টেন তোমালোকে চোৱা যে মই এইটো কিয় কৰিলোঁ তোমালোকে হয়তো ধৰিব পৰা নাই এতিয়াও একচুৱেলি আমাৰ ওৱান আৰু মাইনাছ ওৱানৰ মাজত কি সংখ্যা আছে জিৰ'ৰ বাদে আমি একো বিচাৰি নাপাম নহয় জানো জিৰ' আছে ওৱান আৰু মাইনাছ ওৱানৰ মাজত আমি সংখ্যাৰেকা যদি পোট কৰোঁ তেতিয়াহ'লে আমি জিৰ'ৰ বাদে একো নাপাম কিন্তু তোমালোকে চোৱা এই হৰ দুটা মিলোৱাৰ পিছত আমি ল'বৰ মাজত গেপ আনিব লাগে এতিয়া মাইনাছ টেন টেনের কিমান ডাঙৰ গেপ মাইনাছ নাইন মাইনাছ এইট মাইনাছ ছেভেন মাইনাছ ছিক্স মাইনাছ ফাইভ মাইনাছ ফৰ মাইনাছ থ্ৰী মাইনাছ টু মাইনাছ ওৱান জিৰ আকৌ এই দহলৈকে যাবলৈ হলে ওৱান টু থ্ৰী ফৰ ফাইভ ছিক্স ছেভেন এইট নাইনলৈকে যাব পাৰিম তো কিমান গেপ হল আমাৰ পাঁচটাহে বিচাৰিছে তো আমি কি কৰিব পাৰোঁ দিয়াৰ ওপৰত তুমি লিখি দিয়া এই এই দুটা ভগ্নাংশের মাজৰ ভগ্নাংশ লিখিলে আমি মাইনাছ ওৱান আৰু ওৱানৰ মাজৰ ভগ্নাংশ আমি পাই যাম বা পৰিমাণ সংখ্যা পাই যাম তো মাইনাছ ওৱান আৰু ওৱানৰ পাঁচটা ঠিক আছে পাঁচটা পরিমেয় সংখ্যা কি কি এটা তুমি মাইনাস টেন বাই টেন্ট ধরবা ইয়াতকে মাইনাস টেন কত আছে বাউফালে আছে নয় তো ইয়াতকে সৌঁফালে তার মানে তুমি মাইনাস নাইন বাই টেন ল মাইনাস এইট বাই টেন ল মাইনাছ ছেভেন বাই টেন ল'ব পাৰা তিনিটাটো হৈয়ে গ'ল আৰু তুমি পজিটিভ ফালে লোৱা জিৰ'টোও কিন্তু ধৰিব লাগিব ঠিক আছে এইবিলাক গৈ গৈ জিৰ' পাম তাৰপিছত মাইনাছ ওৱান বাই টেন পাম মাইনাছ টু বাই টেন পাম কেইটা হ'ল এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা হৈ গ'ল আমাৰ বহুত কেইটা হ'ল আৰু বহুত আছে তো এনেকৈ লিখিলে হৈ যায় মুঠৰ ওপৰত তোমালোকৰ আনচাৰৰ লগত কিন্তু এইটো মিল নাখাব তাৰ কাৰণে আনচাৰত বেলেগকৈ কৰিছে মই অলপ বেলেগকৈ কৰিলোঁ কিন্তু কনচেপ্ট এইটোৱেই এই প্ৰশ্নবিলাক তুমি ভালকৈ সমাধান কৰিলে ক্লাছ নাইনতো এনেকুৱা ধৰণৰ প্ৰশ্ন আছে আৰু ইন ফিউচাৰ তুমি যেতিয়া কম্পিটিটিভ এক্সাম দিব যাবা তেতিয়াও এনেকুৱা ধৰণৰ বহুতো প্ৰশ্নৰ সন্মুখীন তুমি হ'বা গতিকে তোমাৰ কনচেপ্টটো ক্লিয়াৰ কৰিব লাগে নিয়মটো এটাই শিকিব লাগে আৰু সেইটো গোৰে জীৱন তোমাক মানে লগত চাব লাগে তোমাৰ ছাত্ৰ ছাত্ৰীসকলক নোটডাউন কৰি লোৱা এতিয়া আমি দুই নম্বৰটো আলোচনা কৰিম এক নম্বৰটো আমাৰ হৈ গ'ল এইবাৰ দুই নম্বৰত কি কৈছে মাইনাছ থ্ৰী বাই ফ'ৰ আৰু থ্ৰী বাই ফ'ৰ দুই নম্বৰটোত দিছে মাইনাছ থ্ৰী বাই ফ'ৰ আর থ্রি বাই ফোর এই পরিমা সংখ্যা দুটার মধ্যে পাঁচটা উলিয়াব তো দেওয়ার ফর্থ তুমি কি করবো মাইনাস থ্রি বাই ফোর ইয়াত আছে আর থ্রি বাই ফোর তোমার হর দুটা মিলি আছে কি আমি লবৰ মাজত পার্থক্য আনিব লাগে তো মাইনাস থ্রি বাই ফোর ইয়াত থ্রি বাই ফোর আমি লিখি লম কি এটা এটা কমন সংখ্যা লম যদি আমি দুটা পরিমাণ সংখ্যাকে পূরণ করি ইয়াত আমার ইয়ার ইয়ার হরক আর ইয়ার হরে হরক পূরণ করার প্রয়োজন তার হর দুটা একই আছে গতি আমি কি করি পাঁচটা লিখিব লাগে তো তুমি একটা কাম করা ইয়াতে চারিরে পূরণ করে দিয়া তো ইয়াতো চারিরে পূরণ করবো ইয়াতো চারিরে লাগবে ইয়াতো চারিরে লাগবে কি পালো আমি মাইনাস টুয়েলভ বাই সিক্সটিন আর ইয়াত পালো টুয়েলভ বাই সিক্সটিন সব পাঁচটা লাগে নয় আমার মাইনাস টুয়েলভ আর টুয়েলভ কিংর একটা গ্যাপ ঠিক আছে দুয়ে পূরণ কৰিলে হলে অকান তুমি ডাঙৰ সংখ্যাৰে পূৰণ কৰি ল'লে কি হ'ব তোমাৰ গেপটো বাঢ়ি যায় লিখিবলৈ ইজি হয় এতিয়া ডেৰ ফ'ৰ মাইনাছ থ্ৰী বাই ফ'ৰ আৰু থ্ৰী বাই ফ'ৰৰ মাজৰ পাঁচটা পৰিময় সংখ্যা কি কৰিবা তো মাইনাস ইলেভেন বাই লিখি দিয়া মাইনাস টেন বাই লিখি দিয়া তারপিছ তুমি জিরো টু লিখবা প্লাস দু আছে তারপিছ মাইনাস বাই লিখি দিয়া তার টুয়েলভ লকে যাব পারি টুয়েলভর আগফালে এগারোলে যাব পার মাইনাস এইট বাই লিখি দিয়া এই হব এক দুই তিনি চারি পাঁচ আৰু বহুতো আছে তুমি লিখিও পড়া একবারে ইলেভেন বাই সিক্সটিন তুমি লিখিব পাৰা ইয়াতো যে মাইনাস ইলেভেন বাই আৰম্ভ আমি বাদে দিচ্ছ এটা মাইনাস নাইন হব মাইনাস এইট হব মাইনাস সেভেন একেবারে এই কেটা হল আমাৰ এই দুটা পরিময় সংখ্যাৰ মাজৰ পাঁচটা মাথন বহুত আছে লিখিল আমাৰ থ্রি নম্বৰটো তোমালোকে চা মাইনাস থ্রি আৰু মাইনাস টু ইয়াৰ মাজত যদি বলি কি কৰিম আমি তো মাইনাস থ্রি ইকাল তুমি কি বনাবো ভগ্নাংশটা কেনাবি মাইনাস থ্রি তোহে মিলিব লাগে ত' তুমি মাইনাছ ছিক্স বাই টু লিখি দিয়া নাই মিলি গ'ল না এইবাৰ চোৱা মাইনাছ ছিক্স বাই টু পূৰণ পূৰণ লিখি থৈ দিয়া এইবাৰ মাইনাছ টুক আমি কেনেকৈ মাইনাছ টুক আহি আনিব লাগে না ত' মাইনাছ ফ'ৰ বাই টু লিখি দিয়া হয় নহয় হৈছে এইবাৰ তোমাৰ মিলাবৰ প্ৰয়োজনীয় চোৱা মাইনাছ ছিক্স আৰু মাইনাছ ফ'ৰ মিলি গ'ল অকণমান আগুৱাই যাওঁ আমি এইবাৰ চোৱা ত' মাইনাছ ফ'ৰ বাই টু পূৰণ পূৰণ এতিয়া আমি এটা কমন সংখ্যাৰে পূৰণ কৰোঁ তিনি তিনিৰে পূৰণ কৰি দিওঁ যিহেতু আমাৰ হৰ্দ দুটা মিলি আছে এইবাৰ কি হ'ব মাইনাছ এইটিন বাই ছিক্স ইয়াত হ'ব কি মাইনাছ টুৱেল্ভ বাই ছিক্স এই দুটাৰ মাজত যিটো গেপ আহিলে এই গেপৰ পৰা আমি পৰিমাণ সংখ্যাবিলাক ল'ব লাগিব ঠিক আছে ইয়াৰ পৰা ল'লোঁ আমি কি পাম মাইনাছ ছিক্স আৰু মাইনাছ ফ'ৰৰ মাজত গেপটো অকণমান কমি আছে নহয় এটা আছে মাত্ৰ মাইনাছ ফাইভ গতিকে আমাৰ গেপটো বঢ়াই ল'লোঁ বেছি হৈ গ'ল তো ডিয়াৰ ফ'ৰ মাইনাছ থ্ৰী আৰু মাইনাছ টুৰ মাজৰ পাঁচটা পৰিময় সংখ্যা ঠিক আছে পাঁচটা পরিমাণের সংখ্যা কি কি হব তোমাকে ইয়ারপর স্টার্ট করে দিয়া এতে মাইনাস সেভেন্টিনোরপা তুমি স্টার্ট কর মানে সেভেন্টিন বাই সিক্স মাইনাস সিক্সটিন বাই সিক্স মাইনাস ফিফটিন বাই সিক্স হ্যাঁ মাইনাস ফোরটিন বাই সিক্স মাইনাস থার্টিন বাই সিক্স তো টুয়েলভ তো লিখব এই এইটা মাজত করব লাগে ওয়ান টু থ্রি ফোর ফাইভ একদম একুরেট হয়েছে ঠিক আছে এই হল আমার আমার মাইনাস থ্রি আর মাইনাস টুয়েলভ টুর মাজ পরিমীয় সংখ্যা নাম্বার ফোর নাম্বার ফোর কি কিন্তু মাইনাস টু বাই ফাইভ আর মাইনাস টু বাই থ্রি এই আমার হর দুটা মিলা নাই তো হর দুটাক প্রথমে মিলাম আমি তো কি করে আমি তোমালকে চা মাইনাস টু বাই ফাইভ ইকাল টু মাইনাস টু বাই ফাইভ পুরন পূরণ লিখে থা ইার পিছত মাইনাস টু বাই থ্রি ইকাল টু মাইনাস টু বাই থ্রি লিখি দিলা হর মিল কারণ কায়দাটা কি এই হরটুনে আমি এই দুটা পূরণ করিম আর ইয়ার হরে দুটাক পূরণ করি তার মানে ইয়াত ফাইভ আাইভ আয়াত ইয়াতো আয় থ্রি আপনাদেরকে চা মাইনাস সিক্স উপর আহিলে তলত আহলে পনেরো ইয়াতলে মাইনাস টেন তলত আহিলে পনেরো আমার হর দুটা মিলি গেল এবার চা গ্যাপটা লাগে পাঁচটা এবার মাইনাস ফোর মাইনাস ফাইভ লোপর মাইনাস ফোর ঠিক আছে মাইনাছ ওৱান তাৰপিছত কি অঁ এইকেইটা নহয় চৰি ভুল হ'ল আমাৰ ইয়াৰ পৰা ষ্টাৰ্ট কৰিব লাগিব মাইনাছ নাইন তাৰপিছত তোমাৰ কি মাইনাছ এইট মাইনাছ ছেভেন নাইন এইট ছেভেন ছিক্স ছিক্সত গ'লে তোমাৰ চাৰিটা আৰু লাগিব তাৰমানে গেপটো অকণমান বঢ়াই ল'ব লাগিব এইবাৰ এইবাৰ চোৱা অকণমান গেপটো বঢ়াব লাগিব নহ'লে আমাৰ চাৰিটাহে ওলাইছে হিচাপ কৰি চোৱাচোন মাইনাছ টেনৰ পৰা মাইনাছ ছিক্স ওলাই কেইটা মাইনাছ নাইন মাইনাছ এইট মাইনাছ ছেভেন মাইনাছ ছিক্স ত' ছিক্সটো আমি ল'ব নোৱাৰোঁ ছিক্সটো অলৰেডি আছে গতিকে তিনিটা আমি ওলাল গতিকে আমি ইয়াতে যদি দুইৰে পূৰণ কৰি দিওঁ তেতিয়াহ'লে গেপটো অকণমান বাঢ়ি যাব চোৱা এইবাৰ মাইনাছ টুৱেলভ হ'ব বাই থাৰ্টি হ'ব ইয়াতো মাইনাছ কি হ'ব টুৱেণ্টি হ'ব বাই থাৰ্টি হ'ব এইবাৰ টুৱেলভ আৰু টুৱেণ্টিৰ মাজত গেপটো আমাৰ কামত দিব ত' ডি আৰ মাইনাস টু বাই ফাইভ আর মাইনাস টু বাই থ্রির পাঁচটা পরিমীয় সংখ্যা ঠিক আছে কি এরপর পৰা স্টার্ট করা তুমি মাইনাস নাইনটিন বাই থার্টি বাই 17 বাই 16 মাইনাস সিক্সটিন বাই থার কেটা হল সাইটা, মাইনাস ফিফটিন বাই থার্টি আৰু ৰৈ গেল ফোরটিন থার্টিন আমি লিখিব পড়তে এই কেটা হল আমার কি এটো আর এইটোর 5 পাঁচটা পরিমাণ সংখ্যা আৰু দুটা ৰৈ ঠিক আছে এনেকৈ আমি কৰিব পাৰোঁ মই হাত চাওঁ ক'ল এইটোতো আশা কৰোঁ বুজি পাইছা এতিয়া কুৱেশ্যন নম্বৰ ফাইভ ফাইভ বাই এইট আৰু থ্ৰী বাই ছেভেনৰ মাজত পাঁচটা পৰমীয় সংখ্যা লিখিব লাগে তোমালোকে এইটো পূৰণ কৰি ল'বা দুটাকৈ তাৰমানে এই হ্ৰটোৰ এই দুটাকৈ পূৰণ কৰিবা আৰু এই হেটৰকে দুটাকৈ পূৰণ কৰিবা আৰু ল'বৰ গেপটো যদি পাঁচটাতকৈ ডাঙৰ হৈছে তেতিয়াহ'লে পাঁচটা উলিয়াই লোৱা আৰু যদি গেপটো কমি আছে এনেকৈ তুমি আৰু এটা কমন সংখ্যাৰে পূৰণ কৰি দি গেপটো অলপ বেছিকৈ ল'বা তেতিয়াহ'লে তুমি সংখ্যাবিলাক বিচাৰি পাবলৈ ইজি হ'ব ঠিক আছে আজিৰ ভিডিঅ'ত এইখিনি লগ পাম পৰৱৰ্তী ভিডিঅ'ত তোমালোকে এইটো সলভ কর পেলায় কমেন্টতাবা থ্যাংক ইউ